হেল্ল' নমস্কাৰ সকলোকে, মোৰ চেনেললৈ জনাইছোঁ স্বাগতম। আৰু পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক লৈ যাওঁ। আজি হৈছে 25 ডিচেম্বৰ আৰু আজিও মই ঘৰতে আছোঁ। আপোনালোকক আগৰ কেইটা ভিডিঅ'ত মই জনাইছোঁ যে ঘৰ আহিছিলোঁ, আৰু আজি হৈছে মোৰ ঘৰত তৃতীয়টো দিন। যোৱাকালি এটা ভিডিঅ' আপলোড কৰিছিলোঁ, মানে ঘৰৰ পৰাই আৰু দিনটো এনেকৈ ইটো সিটো, আৰু আজিও ভাবিছোঁ আজিও তেনেকৈ এটা ভিডিঅ' বনাওঁ, মানে লং ব্লগ হিচাপে। আৰু আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালোঁ। ঠিক আছে, তেন্তে চাই থাকিব ভিডিঅ'টো। এয়া হৈছে আমাৰ দুপৰীয়াৰ চাহ। দুপৰীয়াত বুলি ক'লে ঠিক ভুল হ'ব, 11:30 মানত আমি আকৌ চাহ খাওঁ, মানে ঘৰত ৰাতিপুৱাৰ চাহৰ ক্লিপ লোৱা নহ'লে। আৰু এয়া দেখিছেনে, এতিয়া ৰ'দত গৈ আছোঁ, পূৰা জলফাই কমলা টেঙা লৈ কিনে ৰ'দত বহি কিনে ধুনীয়াকৈ খাম। আৰু এয়া দেখিছেনে, বাহিৰত পূৰা ৰ'দ। আৰু এয়া আমাৰ পূৰা ধনিয়াও কাষতে আছে। আৰু এইফালে লৈ লৈছোঁ কণ জলকীয়া, আৰু আপোনালোকে চিনি পাইনে এইটো কণ জলকীয়া। এইটো আমি ইয়াৰে পুলিটো আমি চানডুবিৰ পৰাই আনিছিলোঁ, আৰু দেখিছেনে এতিয়া পূৰা খাব পৰাও হৈ গ'ল। 1 ইয়াৰমান আগতে আনিছিলোঁ বাৰু, মায়ে কৈ আছে দেখিছা তোমাৰ জলকীয়াৰ পুলি আনা পূৰা ধুনীয়াকৈ লাগিছে বোলে। আৰু ইয়াত দেখিছেনে পূৰা ছিঙি লৈছোঁ তাৰে পৰাই, ইমান ধুনীয়া লাগে ন এনেকৈ। আৰু এইফালে দেখিছেনে কলপাতো লৈ ল'ম একেবাৰে, টেঙা খোৱাৰ মজাটো কলপাতত খালেহে আহে ন। আৰু এইফালে ধনিয়াও ছিঙিলোঁ, আৰু ইয়াত দেখিছেনে পূৰা ৰেডি হৈ গ'ল। আৰু খাই থাকোঁতে যে ভিডিঅ' কৰিবই নহ'লে, ইমান বেছি টেষ্টি লাগিছিলে নহয়। আৰু মাক চাওকচোন পূৰা কলপাত চালিকে খাই আছে, মানে এইখিনিতে গম পাই ন কিমান বেছি টেষ্টি হৈছিলে। মায়ে পিছে ইমানো মানে টেঙা নাখায়, কিন্তু মোৰ লগত পৰি খাব লগা হৈ যায়। আৰু এতিয়া আমি গৈ আছোঁ বহুতৰ ঘৰলৈ, কাৰণ আজি দুপৰীয়াৰ ভাত সাঁজ খাবৰ কাৰণে মানে আমাক তাতে খাব কৈছিলে। সেইকাৰণে আমি সৰু মা সকলোৱে গৈ আছোঁ তাতে, মানে দুপৰীয়া ভাত খাম বুলি গৈছোঁ আৰু। আৰু ভাত পানী খাই আমি একেকোবে এনেকৈ এনেই পথাৰৰ ফালে আহি গ'লোঁ, মানে ধুনীয়াকৈ মানে ভাল লাগে ন চাই, ইমান ধুনীয়া ৰ'দো পৰি থাকে ইয়াতে, ভাল লাগি যায় তেনেকৈ বুলি আমি আহিলোঁ। আৰু তাৰপিছত আমি ঘৰ আহিলোঁ। ঘৰ আহি পাই সন্ধিয়া মা আৰু মই আকৌ যাব ওলাইছোঁ ঘৰৰ ওচৰতে, অকণমান কিবাকিবি কাম আছিলে সেইটো কৰোঁ বুলি কিনে আমি গ'লোঁ। আৰু এতিয়া একেবাৰে ডিনাৰ টাইমত, আজি আমি খাম ৰুটি আৰু ভাজি। মানে আমাৰ ঘৰত ৰাতি ভাতটো প্ৰায় কমেই চলে, কেতিয়াবাহে খাব লগা হয় তেতিয়া খোৱা যায়। মাহঁতে মানে ভাতটো এভইডে কৰে তথাপিও, আৰু ৰুটিটো চলে, আৰু কেতিয়াবাতো অ'টছ বা দালিয়া তেনেকৈ খাই দিয়ে সিহঁতে। আৰু আজি আমি খাম ৰুটি, আৰু ৰুটিৰ লগত এয়া ভাজি বনাই আছোঁ। লগতে মায়ে এয়া আটাখিনি ধুনীয়াকৈ বেলি দিছে, মানে ৰুটিখিনি বেলিয়ে দিছে আৰু। আৰু এইফালে মই ভাজিটো বহাই দিছোঁ। আৰু ভাজি আজি আছে মিক্স ভাজি, পূৰা দেখিছেনে ফুলকবি, মটৰ, গাজৰ, আলু, মানে বিন, পূৰা ধুনীয়া মিক্স ভাজি। আৰু এনেকৈ খাই ভাল লাগে ন, চববিলাক মিক্স হ'লে। আৰু এইফালে মই বনাই আছোঁ ৰুটিটো, মানে মায়ে ধুনীয়াকৈ বেলি দি আছে আৰু মই বনাই আছোঁ। আৰু আপোনালোকে কোনে কোনে ৰুটি খাই ভাল পায় জনাবচোন। মই পিছে ৰুটি খাই ইমান এটা বেয়া নাপাওঁ, ভালেই লাগে। আৰু ৰাতি পাৰিলে লাইটে খাব লাগে বাৰু। আপোনালোকে কোনে কোনে ডিনাৰত ৰুটি খায় বা কি এনে কমেণ্ট কৰিবচোন, মানে আৰু ভাল লাগিব জানি কিনে, সেইকাৰণে কৈছোঁ। আৰু এইফালে আমি ৰুটি বনাই আছোঁ দেই। আৰু আমাৰ ডিনাৰ ৰেডি হৈ গ'ল। এয়া আছিলে ভাজি, লগতে এয়া গৰম গৰম ৰুটিও ৰেডি হৈ গ'ল। আৰু ঠাণ্ডা দিনত তেনেকৈ খাই বিৰাট মজা লাগে, এনে নহয় কমেণ্ট কৰিবচোন। আৰু এয়া খাই লওঁ দেই। ঠিক আছে, তেন্তে আজিৰ ভিডিঅ'টো ইমানেই আছিলে। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, আৰু মই পুনৰ নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম।